আজি লক্ষ্মী পূজা রাজ্যজুড়ি ধনশ্বৰ্যৰ দেৱী লক্ষ্মীৰ আৰাধনা সৌভাগ্য সৌন্দৰ্য ধন সম্পদ কামনাৰে ঘৰে ঘৰে চলিছে দেৱীৰ বন্দনা কবিৰ শ্ৰেষ্ঠ পৰিৱেশৰ বাবে এবাৰ ৰাজহুৱা পূজাথলীত নাই আড়ম্বৰপূৰ্ণ আয়োজন অনুষ্ঠিতকৈ পতা হৈছে এইবাৰৰ লক্ষ্মী পূজা রাজ্যজুড়ি ধন ঐশ্বর্য দেবী লক্ষ্মী আরাধনা করব রাজ্যবাসী সৌভাগ্য সৌন্দর্য ধন সম্পদ কামনা এটা ঘরে ঘরে চলছে দেবীর বন্দনা আর লক্ষ্মী পূজা উপলক্ষে গণেশগুড়ি বাজার কেন পরিবেশ আমি জানিলে চেষ্টা করি গণেশগুড়ি বাজারের পোনপটিয়া সম্প্রচারত আছে আমার সাংবাদিক বিকাশ শর্মা বিকাশ আপনার ওসরে আছো যেহেতু এবার কোভিড সৃষ্ট পরিস্থিতির বাবে এবার পূর্বতকৈ সুকিয়া যেহেতু লক্ষ্মী পূজার পরিবেশ আর গতি পূর্বতকৈ হয়তো পূর্বর দরে হয়তো গ্রাহকর সমাগম নাই গণেশগুড়ি বাজারত যেহেতু এবার কোভিড সৃষ্ট পরিস্থিতির বাবে অনুষ্ঠিতভাবে সকলে আয়োজন করবলগী আছে লক্ষ্মী পূজা এই মুহূর্তে যেহেতু আপনি গণেশগুড়ি বাজারত আছে কেন পরিবেশ অসংগামিতা যিহেতু আজি ধন ঐশ্বৰ্যগৰাকী মা লক্ষ্মী পূজা আজি দেখিবলৈ পোৱা গৈছে গণেশগুড়ি বজাৰ খুব সুন্দৰ পৰিৱেশ ইতিমধ্যে বিৰাজ কৰিছে যিহেতু কোভিড সৃষ্ট পৰিৱেশ তাৰ মাজতে ধন ঐশ্বৰ্যৰ যি গৰাকী সেই দেৱী লক্ষ্মীক যি পূজা অৰ্চনা কৰিবলৈ একাংশ লোকে তেওঁলোকে আহিছে এই মুহূৰ্তত আমি সামগ্ৰিকভাৱে পৰিৱেশ দেখুৱাম ইয়াৰ কেমেৰা পিছত ধনমণি শৰ্মাই দেখুৱাব এয়া হৈছে যি মা লক্ষ্মীৰ মূৰ্তি সেই মূৰ্তিসমূহ ইয়াত উভয়নদী হৈ পৰিছে তাৰ সমান্তৰালভাৱে যদি চাই তেতিয়াহ'লে লক্ষ্মী পূজাৰ যিসমূহ উপচাৰ সেই পূজাৰ উপচাৰে ভৰি পৰিছে গণেশগুড়ি বজাৰ এই মুহূৰ্তত আমি পুনৰ ইয়াৰ সামগ্ৰিকভাৱে পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ যিহেতু আজি ধন ঐশ্বৰ্যগৰাকী দেৱী লক্ষ্মী পূজা আৰু লক্ষ্মী পূজা উপলক্ষে ইয়াত খুব সুন্দৰ ৰূপত ইয়াত যিসমূহ মূৰ্তি হওক বা যিসমূহ উপচাৰ পূজাৰ সেই উপচাৰেৰে ভৰি পৰিছে গণেশগুড়ি বজাৰ যিহেতু এইবাৰ কোভিড সৃষ্ট পৰিৱেশ ৰাজহুৱা স্থানত যথেষ্ট সংখ্যক লোকৰ যি সমাগম নিষিদ্ধ কৰা হৈছে তেনেস্থলত প্ৰতিগৰাকী যি মহানগৰবাসী আছে বা ৰাজ্যবাসী আছে তেওঁলোকে দেৱী লক্ষ্মীক আৰাধনা কৰিবলৈ ঘৰতে তেওঁলোকে এইদৰে যি সৰু সৰু মৃন্ময় মূৰ্তি আছে সেই মূৰ্তিসমূহ তেওঁলোকে লৈ যাব পাৰিব মই আপোনাৰ ওচৰলৈ আহিছোঁ সৰু সৰু মূৰ্তি দেখিবলৈ পাইছিলোঁ কেনেকৈ দাম দিছে মূৰ্তি এশৰ পৰা চৈধ্যশ লৈ আছে দেখিছোঁ আমি ধানৰ সি কেনেকৈ দিছে এইটো যদি চাওঁ আমি কেনেকৈ এইটো পঞ্চাছ টকা আৰু তামোল তামোল দহ টকা এইবাৰ দাম বাঢ়িছে নেকি অলপ দাম বাঢ়িছে অলপ এই মূৰ্তিৰ এইবিলাকৰ দাম বাঢ়িছে আগতে এইবিলাক মূৰ্তি আমি ষাঠি টকা সত্তৰ টকাত বেচিছিলোঁ এতিয়া এশ টকা বিক্ৰী কৰিব লগা হৈছে দাম বৃদ্ধি পোৱা বুলি একাংশ ব্যৱসায়ীয়ে তেওঁলোকে আমাক জানিবলৈ দিছে আমি দেখুৱাম ইয়াৰ সামগ্ৰিকভাৱে পুনৰ আমি ইয়াৰ দৃশ্যাংশ দেখুৱাবলৈ যত্ন কৰিছোঁ যিহেতু লোকবিশ্বাস আছে যে আজি যিসকল লোক আছে তেওঁলোকে যদি ধানৰ সি ঘৰত তেওঁলোকে লৈ যায় বা মা লক্ষ্মীক যিয়ে তেওঁলোকে আৰাধনা কৰে তেতিয়াহ'লে তেওঁলোকৰ ধন ঐশ্বৰ্য বৃদ্ধি পায় বুলি এটা লোকবিশ্বাস চলি আহিছে আৰু এই মুহূৰ্তত আমি পুনৰ ইয়াৰ পৰিৱেশ দেখুৱাইছোঁ এয়া হৈছে গণেশগুড়ি বজাৰৰ দৃশ্যাংশ একাংশ মহানগৰবাসী তেওঁলোকে ওলাই আহিছে আৰু পূজা অৰ্চনাৰ উদ্দেশ্যে তেওঁলোকে যি উপচাৰ সেই উপচাৰসমূহ তেওঁলোকে ক্ৰয় কৰিছে দাদা আপুনি কি কি ল'লে বস্তু কি কি দাম কেনেকৈ ফুলৰ দাম পদুমৰ দাম বহুত বিশ টকাৰ পৰা ত্ৰিছ টকা চলি আছে আৰু এইবিলাক পাঁচ টকা বিকি আছোঁ এনেকুৱাই আৰু আমি দেখুৱাম কেইবাৰ ধনময় শৰ্মাই দেখুৱাব ইয়াৰ গণেশগুড়ি বজাৰৰ দৃশ্যাংশ দেখিবলৈ পাইছে মাটিৰ চাকি হওক ধানৰ সি হওক অন্যান্য যিসমূহ পূজাৰ উপচাৰ সেই উপচাৰেৰে ইয়াত গণেশগুড়ি যি বজাৰ সেই বজাৰ ইয়াত ভৰি পৰিছে এই মুহূৰ্তত আমি পুনৰ ইয়াৰ দৃশ্যাংশ দেখুৱাইছোঁ এয়া হৈছে মা লক্ষ্মীৰ যি মূৰ্তি সেই মূৰ্তি দেখিবলৈ পাইছে আমি ফটোও দেখুৱাবলৈ চেষ্টা কৰিছোঁ ফটোও ইয়াত অনা হৈছে এইবাৰ দাম কেনেকুৱা হৈছে মূৰ্তি আৰু ফটোৰ মূৰ্তি আছে তিনিশ টকা ফটোবিলাক ফটোলৈ দাম আছে কেনেকৈ ফটো এইবিলাক আপোনাৰ ডেৰশ টকা আশী টকা সকলো বস্তুৰে দাম বাঢ়িছে দাম বাঢ়িছে এইবিলাক দাম আমি দামত কিনি আনিব লাগে আৰু দামতো আৰু বিকিব লাগিব আমি এইবিলাক ফেঞ্চি বজাৰ দেখিবলৈ পোৱা গৈছে যিহেতু আজি মা লক্ষ্মী পূজা আৰু লক্ষ্মী পূজা প্ৰাকখনত দেখিবলৈ পোৱা গৈছে ৰাতিপুৱা ভাগৰ পৰা যি মহানগৰবাসী আছে তেওঁলোকে ওলাই আহিছে আৰু লক্ষ্মী পূজাৰ যিসমূহ সামগ্ৰী সেই সামগ্ৰীসমূহ তেওঁলোকে ক্ৰয় কৰাৰ উদ্দেশ্যে তেওঁলোকে ওলাই আহিছে এই মুহূৰ্তত আমি দেখুৱাই আছোঁ গণেশগুড়ি বজাৰৰ দৃশ্যাংশ সৰু ডাঙৰ ইয়াত যিসমূহ মূৰ্তি সেই মূৰ্তিৰে ভৰি পৰিছে গণেশগুড়ি বজাৰ এই মুহূৰ্তত ইয়াত ব্যৱসায়ীসকলো যথেষ্ট ব্যস্ত হৈ পৰিছে যিহেতু সন্ধিয়াৰ ভাগত লক্ষ্মী পূজা অনুষ্ঠিত হ'ব আৰু তাৰ পূৰ্বে
যিসমূহ পূজাৰ উপচাৰ সেই উপচাৰেৰে ইয়াত ভৰি পৰিছে গণেশগুৰি বজাৰ। এবাৰ কেনেকুৱা প্ৰাইচটো কেনেকৈ দিব? প্ৰাইচ কম, প্ৰাইচ ইমান নাই। আমাৰ ষ্টিকাৰ মূৰ্তি 20 টকা ষ্টিকাৰ।